নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটি ব্লগলৈ স্বাগতম জনাইছোঁ প্ৰথমতে মই ৰেডি হৈ ল'লোঁ আচলতে বজাৰলৈ যাম বুলি যিহেতু ডিউটি ছুটী হৈ গ'ল আৰু মই ওলালোঁ বজাৰলৈ তাৰপিছত আচলতে মই আনকালে যাব নোৱাৰোঁ বাকী মানুহ আৰু এইটো শ্যামল দুয়োটাক আপোনালোকে মোৰ ভিডিঅ'ত দেখিয়ে থাকে ইহঁতে একে সময়তে আচলতে ছুটী নহয় ইহঁতৰ ৰাতি দেৰিলৈকে থাকে আজি যিহেতু মানুহৰ জলদি ছুটী হৈ গ'ল তো দুইটাই আমি ওলালোঁ বজাৰলৈ আৰু মাজতে আমি কাম কৰা ৰিজৰ্টখনৰ ৰাতি পৰিৱেশটো অকণমান আপোনালোকক দেখাই দিলোঁ আৰু আমি দুয়োটাই খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ তিনি কিলোমিটাৰমান যাব লাগে যিহেতু ৰাতি সাতটা বাজি গ'ল আচলতে সেইকাৰণে আমি অটো নাপালোঁ যাবলৈ আৰু আহি পাই গ'লোঁ বহুত বেছি আচলতে মাছ হওক বা মাংস খাব মন আছিলে সেইকাৰণে মাছ ল'বৰ কাৰণে আমি আহি গ'লোঁ বজাৰত আৰু চাওক আচলতে কেঁচা মাছটো নাপায় ইয়াতে বেলেগ ক'ৰবাত পায় যদিও নাজানো যিহেতু নতুন হয় ভাজি থোৱা মাছকে আমি লৈ ল'লোঁ অলপ এশ টকামানৰ বেছি লোৱা নাই আৰু এইফালে এটা কল্ড ড্ৰিংক লৈ ল'লোঁ মই খাবৰ কাৰণে আৰু মানুহে অলপমান আলু পিঁয়াজৰ বজাৰ কৰি ল'লে তাৰপিছতে আহি আমি ৰুম পাই গ'লোঁহি এই দেখিছে নহয় অলপ আলু পিঁয়াজ তাৰ এয়া তিঁয়হ তিঁয়হকেইটা যে কি ক'ম বোলে নেমু তাৰপৰা ধনিয়া পাত এনেকৈ অলপমান ৰহিলোঁ এইফালে তাৰপিছতে আলু পিটিকা বনাবৰ কাৰণে আলু বইল কৰিলোঁ আৰু এইফালে চাওক মই পূৰা তিঁয়হ কাটিছোঁ কিন্তু তিঁয়হকেইটা খাবলৈ নোপোৱা ইয়াতে মানে একেবাৰে তিঁয়হবিলাকৰ অৱস্থাটো এনেকুৱাই চাওকচোন কি তিঁয়ঁয়ঁয়ঁয়ঁয়ঁহ বাৰু আৰু আমাৰ অসমৰ তিঁয়হ জিভা পানী পৰি যায় মোক এইবিলাক বস্তু যে মনত পৰিলে তাৰপিছতে সকলো বস্তু পিঁয়াজ চিয়াঁজ মই আগে কাটি ল'লোঁ ৰেডি কৰি ল'লোঁ যিহেতু আৰু আমাৰ অসমৰ দুটা আছে মাইনা আৰু চিয়ামল সিহঁতি দুটাও ভাত খাবলৈ সিহঁতকো মাতিছোঁ তাৰপিছতে মই এইফালে তিঁয়হ পিঁয়াজ আদা দি পিনে এনেকৈ চালাড বনাই ল'লোঁ তাৰপিছতে বইল কৰা আলুখিনি এইফালে পিটিকা বনাবৰ কাৰণে পিঁয়াজ ধনিয়াপাত চনিয়াপ দি এনেকৈ পিটিকা আৰু অকণমান বনাই ল'লোঁ এয়া মই পিটিকা বনাইছোঁ কিন্তু মই হাতেৰে বনাইছোঁ দেই যিহেতু মই হাত চাত ভালকৈ ধুই লৈছোঁ বাৰু তাৰপিছতে এইফালে মাছখিনি যে লৈ আহিছিলোঁ এয়া অকণমান গৰম কৰিব লাগিব সেইকাৰণে ইণ্ডাকশ্যনত মোৰ কেৰাহী আচলতে নাই সেইকাৰণে বাচনটোতে মই অকণমান গৰম কৰি ল'লোঁ সেয়ে নহ'লে যিহেতু মাছটো খাই ইমান টেষ্ট নালাগে ন তাৰপিছতে মই দুজনী তিনিজনীমান মাছ এনেকৈ কাঁইটটো এৰাই পেলাই ধুনীয়াকৈ অকণমান নেমু আৰু নিমখ দি পিনে সেনাই লৈছোঁ ইয়াত একেবাৰে মই এইবাৰ জলকীয়া ব্যৱহাৰ কৰা নাই কাৰণ মই কৰ্ণাটকত আহি জলকীয়া খাই খাই একদম আমনি পাই গৈছোঁ আৰু তাৰপিছতে মোৰ সকলো ৰেডি এইফালে আলু পিটিকা চালাড আৰু মাছৰ পিটিকা চব ৰেডি মাছ ফ্ৰাই এতিয়া আৰু খাব লাগে তাৰপিছতে ইহঁতে তিনিওটা মাইনা মানস আৰু শ্যামল আহি গ'ল গোটেইকেইটাই লগ লাগি একেলগে ভাতকেইটা খালোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ